हेलो फ्रेंड्स हाলৰ লগত এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো সো Redmi 7 এ 5000 টকাৰ এটা বহুতে ভাল স্মাৰ্টফোন আছে 2GB RAM 16GB ROM 12 মেগাপিক্সেল ৰিয়াৰ কেমেৰা 5 মেগাপিক্সেল ফ্ৰন্ট কেমেৰা আৰু 4000 mAh ৰ বেটাৰী আছে সো 5000 টকাৰ দামটো হিচাপে বহুতে ভাল স্মাৰ্টফোন এনেই দামটো কিন্তু 6000 নে 6500 কিন্তু মই ফ্লিপকাৰ্টৰ যেটো বিগ বিলিয়ন ডেজ অফাৰ আছিল তাতে কিনিছো মাত্ৰ 5000 টকাতে সো এইটো ফোন দেখুৱাম কেনেকুৱা আনবক্সিং কৰিম যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব আৰু শেষলৈকে চাই থাকক So guys, it is Redmi 7 এর বক্স তলত আপোনালোকে চাব পাৰে 2 বছৰ ওয়াৰেন্টি বুলি দিয়া আছে আৰু ওপৰত নাম্বাৰ 1 স্মাৰ্টফোন ব্ৰ্যান্ড বুলি আছে যেটো সব MI ফোনতে থাকে আৰু পিছফালে কেইটামান হাইলাইটিং ফিচাৰ দিয়া আছে প্ৰসেসৰ বেটাৰী কেমেৰা ডিসপ্লে কেইটা হাইলাইটিং ফিচাৰ পিছফালে দিয়া আছে সো এতিয়া এই বক্সটো খুলিম আৰু চাম ভিতৰত কি আছে So guys ইয়াৰ ভিতৰত প্ৰথমতে এটা বক্স দিয়া আছে ইয়াত আপোনালোকে সিম ইজেক্টৰ পিনটো পাই যাব আৰু ইয়াতে কিছুমান গাইড বুকো দিয়া আছে আপোনালোকে ইচ্ছা কৰিলে পঢ়ি চাব পাৰে তাৰ পিছত আছে ইয়াতে আমাৰ মেইন বস্তুটো মোবাইল ফোনটো যেটো বঢ়িয়াকে প্লাষ্টিকেৰে পেক কৰি দিছে সো এটো প্ৰথমতে অলপ সাইডত ৰাখিছো আৰু চাও ভিতৰ বক্সটোৰ ভিতৰত আৰু কি আছে বক্সটোত আৰু বিশেষ একো নাই ইয়াতে আপোনালোকে এডাল চাৰ্জাৰ পাই যাব সিম্পল চাৰ্জাৰ আৰু ইয়াতে USB টু মাইক্ৰো USB এডাল কেবল দিয়া আছে যিদাৰে আপোনালোকে মোবাইলটো চাৰ্জত দিব পাৰিব আৰু হেডফোনটো আজিকালি নিদিয়ে আপোনালোকে হেডফোনডালো বেলেগকে কিনি লব লাগিব সো ফাইনালি এটো আছে Redmi 7 এ বঢ়িয়াকে প্লাষ্টিকেৰে পেকিং কৰা হৈছে পিছফালে আছে এটা সিঙ্গেল কেমেৰা আৰু এটা ফ্ল্যাশ লাইটও দিয়া আছে এটো আছে ব্লু কালাৰ আপোনালোকে ব্ল্যাক আৰু গোল্ড এই দুটা কালাৰো Redmi 7 এ পাই যাব আৰু ইয়াতে হাইলাইটিং ফিচাৰ কিটা দিয়া আছে ওপৰত Redmi 7 এ বুলি লিখা আছে তলত Qualcomm Snapdragon 439 প্ৰসেসৰ 4000 mAh ৰ বেটাৰী 12 মেগাপিক্সেল ৰিয়াৰ কেমেৰা 13.8 সেন্টিমিটাৰৰ ফুল স্ক্ৰিন ডিসপ্লে আছে সো গাইস এই ফোনটো আপোনালোকে MIUI 10 পাই যাব আউট অফ দা বক্স আৰু Android 9 পাই Androidৰ যেটো লেটেস্ট ভাৰ্সন হেটো আপোনালোকে এই ফোনটোত পাই যাব আৰু কেমেৰা কোৱালিটিও বহুতেই ভাল কেৱল ৰাতি ফ্ৰন্ট কেমেৰাৰ কোৱালিটি অলপ কমি যায় বাকি দিনত আপোনালোকে দুটা কেমেৰাতে বহুত ভাল আউটপুট পাব আৰু প্ৰসেসৰৰ দামটো হিচাপে বহুতেই ভাল ইভেন আপোনালোকে লো গ্ৰাফিক্সত PUBG এই ফোনটোত খেলিব পাৰিব সো ওভাৰঅল 5000 টকাত এটো এটা বহুতেই ভাল স্মাৰ্টফোন মই পূজাৰ অফাৰত কিনিছিলো 5000 টকাত এতিয়াও দেৱালীৰ অফাৰ চলি আছে আপোনালোকে লিংক ডেসক্ৰিপচনত পাই যাব তাৰ পৰা আপোনালোকে এইটো কিনিব পাৰে সো এই ভিডিওটো দেখিনি আছিল যদি ভাল লাগিছে তেনে লাইক কৰিব কমেন্ট কৰিব আৰু যদি নতুনকৈ আছে মোৰ চেনেলত তেনে ভিডিওটোৰ তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বটনটো আছে এটো ক্লিক কৰি দিব তাৰ কাষতে বেল আইকনটো আছে এটো ক্লিক কৰি দিব তো আজিলৈ মানে নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় অসম